ৰাতিপুৱাই শুই উঠিয়ে গা চা ধুই মেলি আজৰি হৈ এয়া মেগী চেগি খাই ল'লোঁ। প্ৰায় 7টামান বাজিছে। তাৰপাছত এয়া দেখিছে তাজা তাজা ৰঙা চাহ অকণমান খাই ল'লোঁ। এইফালে দেখিছে আমাৰ মতিদাও খালে, ময়ো খাই ল'লোঁ। এয়া দেখিছে মাহীয়েক, গুণগুণৰ মাহীয়েকৰ লগত স্কুটিত উঠি ল'লোঁ। ক'ত যাওঁ জনাম বাৰু। তেনেহ'লে মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ ভিডিঅ'টি চাই ভাল পাব আৰু শেষলৈকে চাব দেই আপোনালোকে। আহি পালোহি। এয়া দেখিছে গুৱাহাটীৰ বেলতলা বজাৰ। আহক আজি আমি বেলতলা বজাৰখন দেখুৱাম আপোনালোকক সৰু অলপ ভিডিঅ' ক্লিপ কৰি আৰু আপোনালোকৰ আগত মানে দেখুৱাম আৰু। তাৰপিছত এয়া চাওক আমাৰ বড়ো বাইদেউসকলে এয়া দেখিছে দেখিছে কলপচলাৰ পৰা আদি কৰি ঔটেঙালৈকে, তাৰপিছত এয়া দেখিছে ভীমকলৰ পৰা চেনিকললৈকে বিক্ৰী কৰি আছে। একদম লোকেল তাজা। আমাৰ এইফালে মাহীয়েকে লৈ ল'লে আমলৰি টোপ। দেখিছে এয়া আমলৰি টোপ আগতীয়াকৈ ওলালে লৈয়ে ল'লোঁ আৰু। তাৰপিছত মই ল'লোঁ এইফালে বাইদেউৰ পৰা মেজেঙা, মানে বিশেষকৈ মেজেঙা মইতো বহুতে ভাল পাওঁ। তাৰপিছত আহিলোঁ আমি এইফালে দেখিছে শামুক লোৱা বাইদেউগৰাকীৰ ওচৰত। শামুক 2 কেজি 3 কেজিমান লৈ ল'লোঁ। দেখিছে এয়া দেখিছে জোখ মাখ কৰি আছে। তাৰপিছত বাইদেউগৰাকীক সুধিলোঁ ক'ৰ পৰা আনিছে। তেখেতে ক'লে বৰপেটাৰ পৰা আনিছে বুলি। তাৰপিছত এয়া জুখি মাখি ল'লোঁ। লৈ মেলি আকৌ আহিলোঁ বাইদেউ এগৰাকীৰ ওচৰত। আন এগৰাকী শুকতি। এয়া দেখিছে শুকতি তেখেতে কৈছে একদম পূৰা ঠিকছে হেঁচি সোমোৱাইছোঁ। এয়া বিশ্বাস নকৰা বুলি মোক অলপ খুলি মেলি দেখুৱালে। এয়া দেখিছে শুকতি লৈ ল'লোঁ বাইদেউৰ পৰা। তাৰপিছত আহি পালোহি ঘৰত। এয়া দেখিছে কি আনিলোঁ আপোনালোকক বোলো অকণমান দেখুৱাই দিওঁ। চক শুকতি 2 চুঙা ল'লোঁ। তাৰপিছত এইফালে মাহীয়েকে ল'লে এইবোৰ দেখিছে জলকীয়া বিলাহী চিলাহী কিবা, এইফালে সৰু বিলাহী ডাঙৰ বিলাহী ল'লে। তাৰপিছত এইফালে ল'লে এয়া জলকীয়া 2বাৰকৈ আহিলে দেই, গমেই নাপালোঁ কিনা। তাৰপিছত এইটো চিনি পাইছেনে? এয়া হৈছে কলফুল। গম পায় আৰু তামোলৰ লগত খাই, শুকানকৈও খায়। এয়া হৈছে চালাডৰ লগত খাবলৈ বিট। তাৰপিছত এইয়া দেখিছে যিহে নেকি জানেই মই ভাল পাওঁ বহুতে মেজেঙা 3 মুঠামান লৈ আহিলোঁ। তাৰপিছত এয়া দেখিছে শামুকখিনি শেষত। এয়া দেখিছিলে আমৰলিটো বজাৰত। এয়া বনাই মেলি ৰেডি, খাবহে লাগে আৰু দেই। এতিয়া দুপৰীয়া ভাত সাজ খাই বৈ উঠি গোটেইখিনিয়ে আকৌ এয়া গাড়ীত বহি ল'লোঁ। আমাৰ গুণগুণৰ চুলিকেইডালি অকণমান ঠিক কৰি দিছোঁ। তাৰপিছত আজি চাওঁগৈ বলক চিটি চেণ্টাৰ মল। গাড়ী গতি কৰিলে আহি পালোহি আমি চিটি চেণ্টাৰ মল। এয়া দেখিছে কেনেকুৱা গাড়ী ভিৰ একদম গাড়ী পাৰ্ক কৰিবলৈ জেগাই নাই। তাত চিকিউৰিটিয়ে মানে একদম বিচাৰিবলগীয়া হৈছে আমাৰ গাড়ী পাৰ্ক কৰিবলৈ। তাৰপিছত গাড়ী পাৰ্ক কৰি মেলি উঠিলোঁ লিফ্টত। দেখিছে এয়া লিফ্টত এয়া ফাৰ্ষ্ট ফ্ল'ৰত আহি পালোহি আমি গোটেইখিনিয়ে। দেখিছে গুণগুণ মই আইচেং। তাৰপিছত পোনে ক'ত গৈ আছোঁ জনাম বাৰু। এইয়া চক চিটি চেণ্টাৰ মল কেনেকুৱা টিপ টপ মানে গধূলি জিলিকি আছে। মানুহ চক কেনেকুৱা যিয়ে নেকি পৰীক্ষা দি আজৰি হৈ গ'ল পেৰেণ্টছবিলাকৰ আজৰি। তাৰপাছত এয়া দেখিছে এয়া চলি থকা খটখটিত আমি গোটেইখিনিয়ে উঠি ওপৰলৈ বুলি আগুৱাই গ'লোঁ। এয়া দেখিছে গৈ আছোঁ আমি। আহি পালোহি। এইবোৰ দেখিছে কেনেকুৱা দোকান। এখন লেপটপ বিক্ৰী কৰা দোকান চাগে নেকি মই ভাবিছোঁ আৰু। তাৰপিছত এয়া চিটি চেণ্টাৰ চক তলৰফালে কিমান ধুনীয়া দেখিছে। এইয়া চক দোকানবিলাক এনেই আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ মনে ভিডিঅ' কৰি। তাত নেকি য'ত চিঞৰি থাকিব বেয়া লাগে ন, এইখন আমুক দোকান এখন তামুক দোকান, লাজো লাগে। সেইকাৰণে মানে ভইচটো ঘৰত আহি দিবলগীয়া হৈছে আৰু। তাৰপিছত এয়া চক চশমা দোকান, কাষ্টমাৰেই নাই কি হ'ব। তাৰপিছত এইফালে চক চাৰ্টৰ দোকান, ফ্ৰী 2টাৰ লগত 1টা ফ্ৰী। এটাৰ লগত 1টা ফ্ৰী দেই, বেছিকৈ কৈ পাইছোঁ নেকি অলপ। তাৰপিছত আমি ইটো পাৰ্টলৈ যাবলৈ চেষ্টা কৰিলোঁ লাহে গোটেইখিনিয়ে। এয়া মাহীয়েকেতো চিনি পায় আগবাঢ়ি গৈ আছে। আমি পিছে গৈ আছোঁ ইটো সিটো চাই যিহে নেকি চিটি চেণ্টাৰত প্ৰথমবাৰ আহিছোঁ সেইবাবে আৰু। তাৰপিছত আহিলোঁ। এয়া দেখিছে চড্ডি দোকান। চড্ডি মানে গম পাইছে আৰু আপোনালোকে দেখি লাজ নকৰিব দেই। চেমিজ ব্ৰা পিন্ধি সকলোৱে পিন্ধে আৰু নহয় জানো। তাৰপাছত এয়া গধূলি ৰঙিল পঙিল হৈ থকা দোকান চিনি পাইছে আৰু। তাৰপিছত আকৌ আহিলোঁ আমি। এয়া দেখিছে জেন্সৰ দোকান। এইবিলাক চাই ভিডিঅ' কৰি আগবাঢ়িবলৈ চেষ্টা কৰিলোঁ। তাৰপিছত এইফালে চক এয়া দোকান কি মজা এইখন দেখিছে ব্ৰিটিছৰ দিনৰ ট্ৰেইনৰ মানে মাথাটো আৰু দেই। উঠি ঘূৰি ফুৰি আপোনালোকে বজাৰ কৰিবও পাৰিব। তাৰপাছত এয়া খোলা বজাৰ। সোমাবলৈ মন আছিলে কিন্তু আমাৰ মতিদায়কে সোমাব নিদিলে নহয়। বহুতেই দুখজনক কথা আৰু। এনেকৈ চাই ভিডিঅ' কৰিয়ে পাৰ কৰিলোঁ। তাৰপিছত এইফালে চক এইয়া ভিডিঅ' গেমৰ দোকান। দেখিছে কিমান যে টকা লুটিছে একদম মানে গাৰ্জেনৰ পৰা। এয়া দেখিছে
কিবা এটা খেলিলেই 500 টকা, ক'ৰবাত কোনোবা এটা গেম 200 টকা। তাৰপাছত গুচি আহিলোঁ তাৰপিছত আমি যে এনেকৈ ক'ৰবাত ওলাই আহিলে পেট পূজা নিদিলৈ ভাল নালাগে ন, সেয়েহে এয়া দেখিছে কেনেকুৱা চাফা কৰিয়ে থাকে। মোৰ চাবা দুজনী মুচিয়া আছে, লৈ আহিলে মাহীয়েকে গৰম এয়া দেখিছে চাওমিন, জুচ, চিকেন জুচ কয় নে চুপ কয় বাৰু যি কি নহওক, এয়া দেখিছে আমি খাবলৈ ৰেডি হৈ ল'লোঁ আৰু তেনেহ'লে এতিয়া খাই লওঁ। এইবাৰ মাহীয়েকে দেখিছে নুজুৰিব বুলি লৈ আহিলে আকৌ 1 প্লেট, গোটেইখিনি এনেকৈ মানে চচ লগত আৰু খালোঁ আৰু এয়া দেখিছে মজা চাওমিন, মজা বহুতেই টেষ্টি মানে কি আৰু মানে ঠিকে আৰু। আমাৰ গুণগুণো বহুত ভাল লাগিছে কৈছে দেই। এয়া গোটেইখনে টপাটপ খাবলৈ ধৰিলোঁ। তলৰ ফালে আকৌ সেইখন পূৰা গৰম দেই, যিখন মানে এইয়া চাওমিনখিনি দিছে আৰু সেইখনতো তলফালে উতলিয়ে আছে। দেখিছে একদম গোটেইখন খোৱাত আমি ব্যস্ত। খাই বৈ শেষ কৰি দিলোঁ। এয়া এইকণ বলে নোৱাৰিলোঁগৈ আৰু মতিদাক দি দিলোঁ, তেখেতে খালে। তাৰপিছত খাই বৈ আকৌ আহিলোঁ বেলেগ এফালে, এয়া জেন্সৰ দোকানত সোমালোঁ। এয়া স্পীড কৰি দিলোঁ আৰু কিটোনো এইখন দেখুৱাই থাকিম আপোনালোকক, হয় নাই কওকচোন। এয়া জোতাটো দেখুৱালোঁ আৰু আপোনালোকক। চলি যোৱা খটখটি ফালে নামি গ'লোঁ। এয়া দেখিছে গোটেইখিনিয়ে নামি মেলি আকৌ আহিলোঁ বেলেগ এখন বজাৰলৈ দেই, একেটা চিটি চেণ্টাৰতে আৰু দেখিছে বেল 149 এডাল বেলতে হেনো। কেনেকুৱা মানে কষ্টলি হ'ব আৰু চালোঁ আৰু ল'বলৈ ইচ্ছা আছিলে। 149 ধনী মানুহৰ বেল আৰু আমাৰ বেল নহয় এইবিলাক। তাৰপিছত কুৰ্তা চুইজাৰ কুৰ্তা কেনেকুৱা মানে টিপ টপ মানে চোলা। এইফালে চক বাই 1 get 1 ফ্ৰী, এযোৰৰ লগত এযোৰ ফ্ৰী। দাম কিমান জানে? 300 টকা মাত্ৰ, বেছি নহয় দেই। চালোঁ আৰু চাই বৈ মনটো আৰু সন্তুষ্ট কৰি অলপ ইফালে সিফালে ভিডিঅ' কৰিলোঁ। এয়া দেখিছে এয়া মানে এইবিলাক হৈছে কিডছ গাৰ্লছৰ মানে ড্ৰেছৰ বজাৰ সোমালোঁ। তাৰপিছত এয়া চাওক ফ্ৰক ড্ৰেছ চাওক। মাহীয়েকে এয়া চাইছে গুণগুণলৈ ড্ৰেছ এযোৰ হ'বনে নহয় মানে চিন্তা কৰি চাই আছে আৰু। কেলেনো ডাঙৰ হ'লোঁ সৰু হৈ থকা দিন এইখিনি পিন্ধিবলৈ পালোঁহেঁতেন হয় নাই কওকচোন। এটা মানে কি ক'ম আৰু। তাৰপিছত এইফালে চাওক আহিলোঁ বজাৰ সমাৰ কৰাৰ পিছত। তাৰপিছত এয়া দেখিছে এইটো গেম কি বুলি কয় জানো, মানে যিখন চশমা পিন্ধিছে সেইখনত ওলাই থাকে যে ভিডিঅ', সেয়া চাই আছে আমাৰ গুণগুণে আৰু আইচেঙে। আমাৰ আইচেং চাই ক'ত পাইগৈ চাই থাককচোন, ভিডিঅ'টো আগলৈ গম পাই গৈ থাকিব। চাব দেই আমাৰ আইচেঙক। চাওক কোনফালে ক'ত কি বিচাৰি ফুৰিছে। ভিডিঅ'টি চাই থকাৰ মাজতে কথা এটি কওঁ, নতুনকৈ চাওঁসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিলে মানে কি হয়, আমি আগবাঢ়ি যোৱাত আৰু সহায় হয়। আৰু এনেকুৱা ধুনীয়া ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম বুলি কথা দিছোঁ। আৰু চিটি চেণ্টাৰ মলটো মানে থুলমূলকৈ অকণমান দেখুৱালোঁ আপোনালোকে, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। তাৰপিছত এইফালে চাওক আমাৰ গাড়ী চিকিউৰিটিয়ে ক'ত থ'লেগৈ, এয়া নমাই দিবলৈ এয়া ৰখি আছোঁ। তেনেহ'লে অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই।